হেল্ল' ষ্টুডেণ্টসকল, এটা নতুন ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। এতিয়া সমগ্ৰ ভাৰতবৰ্ষত, ভাৰতবৰ্ষৰ গোটেই ৰাজ্যসমূহত লকডাউন চলি আছে, যাৰ কাৰণে সকলোবিলাক স্কুল, কাৰ্যালয়, শিক্ষানুষ্ঠান সকলোবিলাক বন্ধ ৰখা হৈছে, যাৰ কাৰণে সকলোবিলাক ষ্টুডেণ্টৰ বহুত প্ৰব্লেম হৈছে। আৰু কিছুমান ষ্টুডেণ্ট এনেকুৱা ধৰণৰ আছে যিসকলে প্ৰাইভেট কলেজত পঢ়ে বা মন্থলি ফিজ দিব লাগে। চ' এই লকডাউনৰ সময়ছোৱাত হিমাচল প্ৰদেশৰ চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে যে এতিয়া যিসকলে প্ৰাইভেট কলেজত পঢ়ে বা যিসকল ষ্টুডেণ্টে মন্থলি ফিজ দিব লাগে বা ফিজ দিব লাগে, সেইসকলৰ কাৰণে এই সিদ্ধান্তটো লোৱা আছে যে যিমান দিন লকডাউন থাকিব বা যিমান দিন বন্ধ থাকিব, সিমান দিনলৈকে কোনো ধৰণৰ ফিজ দিব নালাগে স্কুলবিলাকত। যিবিলাক স্কুলে ফিজ লয় মন্থলি ফিজ, তো সেই স্কুলবিলাকত ফিজ দিব নালাগে বুলি হিমাচল প্ৰদেশৰ চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। আৰু স্পেচিয়েলি এই যিটো অৰ্ডাৰ দিয়া হৈছে চৰকাৰৰ ফালৰ পৰা স্কুলবিলাকত দিয়া হৈছে যাতে স্কুলবিলাকে এই যিমান দিন বন্ধ থাকিব সিমান দিন বন্ধৰ বাবে কোনো ধৰণৰ ফিজ নহয় ষ্টুডেণ্টসকলৰ পৰা। তো এই সিদ্ধান্তটো হিমাচল প্ৰদেশৰ চৰকাৰে লৈছে। তো ইয়াৰ মই আৰ্টিকলটো বা ইয়াৰ নটিচটো মই দেখুৱাই দিছোঁ। তো স্ক্ৰীণত তোমালোকে দেখিবলৈ পাইছে, ইয়াত লিখা আছে দেয়াৰ ইজ এ কমপ্লিট লকডাউন ইন ইণ্ডিয়া ফৰ 21 ডেইজ এণ্ড ইন হিমাচল প্ৰদেশ কাৰ্ফিউ হেজ বিন ইমপ্লিমেণ্ট টু বাট এইম অল দিছ এ গুড নিউজ হেজ কাম ফৰ্ড দ্য হিমাচল প্ৰদেশ গভৰ্ণমেণ্ট হেজ পাছড এন অৰ্ডাৰ that the school will not ask for fees during the lockdown period. jiman din loike lockdown thakibo himan dinor fees school bilake bisaribo nware boli yat order tut kua hoise. so ei news tu moi ei karone loisilu karon okhomoto bahut student ase je hokole private college ot pare ba je hokole fees dibo lage monthly, ei jitu ghukona ba order hetu okhomoto hobo lage boli moi bhabu. so ei karone moi ei video tu bonaisu. to je hokole private college ot pora ba je hokole মন্থলি ফিজ দিব লাগে, চ' সেইসকলৰ কাৰণে এই ঘোষণাটো অসমতো হ'ব লাগে নে নালাগে তোমালোকে কমেণ্ট কৰি নিশ্চয় জনাবা। ঠিক আছে, তো এইটোৱে আছিলে আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, বন্ধুসকলক শ্বেয়াৰ কৰি দিব। চ' তেতিয়াহ'লে মই নেক্সট এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।